Moscar ya duta sangbad Guwahati pisa dekhar bibhinna thai rutkhat cyber sokra birudhe CBIৰ marathon obhijan Delhi Noida Gurugram aru Gujarat ke dhori dekhar 24 ta sthanot obhijan solale CBI cyber sokra birudhi obhijanot CBI nokot pray 2 kotir odhik taka jabd korise logote jabd korise digital totthyo praman sampatti samporkiyo totthyo aru cryptocurrency mahanagor arokiyo CBI ek jugan dhorisil totthyo CBI 2022 sonote ruju korisil gusor Guwahati arokiye tadonto labh korise তদন্তত লাভ কৰা সুশীল সাজদেৱে হৈছে এটা চক্ৰৰ মাষ্টাৰমাইণ্ড। গুৱাহাটী মহানগৰীৰ সঞ্চালকৰ দিন ডকাইতি বাইকত অহা দুৰ্বৃত্তৰ এজন লোকৰ পৰা থপিয়াই নিলে 5 লাখ টকা গুৱাহাটীৰ আঠগাঁও সংঘটিত ঘটনা বেংকৰ পৰা লোকজনে উলিয়াইছিল ধনৰাশি। দিছপুৰ ৰাজচক্ৰৰ সংঘটিত ভয়ংকৰ ভূমি কেলেংকাৰী সন্দৰ্ভত মুখ খুলিলে আৰক্ষী আয়ুক্ত আৰু জিলা উপায়ুক্ত ভূমি কেলেংকাৰীৰ এটা ৰেকেটৰ সম্ভেদ পাইছিল আৰক্ষীয়ে এই ৰেকেটটোত আছিল চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ কৰ্মচাৰী অধিবক্তা আৰু দালাল জড়িত। উপমন্ত্রীকৰ কাৰ্যালয়ৰ প্ৰথমে এজনৰ ঠাইত আন এজনে জালিয়াতি কৰে মাটিৰ গৰাকী দুৰ্বল হলে দালালৰ কাক সাপে দালাল আৰু অধিবক্তাই বনাই দিয়ে তাৰ পিছতে ভুয়া দলিল দালালে সেই দলিল লৈ যায় উপমন্ত্রীকৰ ওচৰলৈ 2023 চনত মহানগৰীত ৰুজু হৈছিল ভূমি সম্পৰ্কীয় 42 টা গোচৰ 2022 চনত 215 টা অভিযোগৰ ভিত্তিত ৰুজু হৈছিল 53 টা গোচৰ আৰু সেই গোচৰৰ ভিত্তিতে গ্ৰেপ্তাৰ হৈছিল 34 জন অভিযুক্ত বখিষ্ট থানা যোৱা মাহত 645/23 নম্বৰত গোচৰ ৰুজু হৈছিল Srirangor Samthaibarit 27 number rashtriya ghaipathot bhoyankor poth durghotonat potito shikkharthi korhiwa bus bolero bahonor koite mukhamukhi songharkho durghotonat kom beshi poribare ahoto 45 goraki chatra chatri chalokjonor obostha hongkojonok ahoto chatra chatri hokolok dhuburi jilar fokirganjor junaki jatiyo bidyalot buli jana goise baskonot asil 75 goraki chatra chatri kokrajar jila horol paraloi goi thoka obosthate durghotonat potito baskon ahoto chatra chatri hokolok totatoya koi kajolgao jsp ohamrik sikichalot bhorti APSC কেলেংকাৰি তদন্তক লৈ প্ৰতিক্ৰিয়া অবহৰ প্ৰাপ্ত ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ এতিয়া চৰকাৰ প্ৰশাসনৰ কৰণীয় আছে বুলি মন্তব্য কৰিছে তেওঁ চৰকাৰ প্ৰশাসনে যি ধৰণে বিচাৰে হেয়া কৰিব পাৰিব বুলি মন্তব্য কৰিছে বিপ্লৱ কুমাৰ শৰ্মাই চৰকাৰে গঠন কৰি দিয়া এছআইটিক লৈ আহাবাদী তেওঁ আছৰ নতুন কেন্দ্ৰীয় সমিতি হল ঘোষণা উৎপল শৰ্মা আৰু আছৰ নতুন সভাপতি সাধাৰণ সম্পাদক হিচাপে পুনৰ নিৰ্বাচিত শংকৰজ্যোতি বৰুৱা মুখ্য উপদেষ্টা হিচাপে থাকিব হমুচল কুমাৰ ভট্টাচাৰ্য বিষয়ববীয়া সভাত নতুন কমিটি ঘোষণা এতিয়াৰ পৰা 4 বছৰীয়া হ'ব আছৰ নতুন কাৰ্যনিৰ্বাহকৰ কাৰ্যকাল পূৰ্বে আছিল 3 বছৰীয়া এতিয়াৰ পৰা আছৰ থাকিব আমন্ত্ৰিত সদস্যৰ নাথাকিব বয়সৰ কোনো উৰ্ধসীমা উপদেষ্টাপদৰ বাবেও বয়সৰ উৰ্ধসীমা নাই মৰাণৰ কুৱাঙত চাইকেল চলাই থকা অৱস্থাত নলাত পৰি মৃত্যু 13 বছৰীয়া কিশোৰীৰ ৰাংচালি খেৰকেটা গাঁৱত সংঘটিত হৈছে মৰ্মান্তিক ঘটনা মৃত হষ্ট শ্ৰেণীৰ ছাত্ৰী বিদ্যাৰাণী ভূমি চাইকেল চলাই দোকানলৈ যোৱা সময়তে ঘটিছিল অঘটন মহানগৰীৰ বাৰত উদ্ভণ্ডালি কৰা জিএমচিৰ তিনিজনকৈ ছাত্ৰক বহিষ্কাৰ কৰা হৈছে ছয় মাহৰ বাবে বহিষ্কাৰ তিনিওগৰাকীকে বহিষ্কৃত কনিষ্ঠ চিকিৎসক গোলাঘাটৰ শুভাংশু শইকীয়া তৃতীয় বৰ্ষৰ ছাত্ৰ হোজা ঋষিকেশ বিপাক্ষ আৰু তৃতীয় বৰ্ষৰ ছাত্ৰ মঙলদৈ শশাংক কাশ্যপ ইফালে বহিষ্কৃত তিনিজনক ছাত্ৰক হোষ্টেলৰ পৰা অনিৰ্দিষ্টকাললৈ বহিষ্কাৰ কৰা হৈছে ঘটনা জড়িত আন 15 গৰাকী ছাত্ৰক তিনি মাহৰ বাবে হোষ্টেলৰ পৰা বহিষ্কাৰ কৰা হৈছে খ্ৰীষ্টান বস্তিৰ কেকো বাৰত সংঘটিত হৈছিল মাৰপিটৰ ঘটনা নিশা মহানগৰীৰ খ্ৰীষ্টান বস্তিৰ বাৰত উত্তপ্ত পৰিস্থিতি সুৰাপান কৰি জিএমচিএইচৰ চিকিৎসক আৰু শিক্ষাৰ্থীয়ে মাৰপিট কৰাৰ অভিযোগ উত্থাপন হ'ল আৰু বাৰখনৰ মেনেজাৰ আৰু কৰ্মচাৰীয়ে তুলিলে গুৰুতৰ অভিযোগ খ্ৰীষ্টান বস্তিৰ কামাখ্যা টাৱাৰত থকা কেকো বাৰত এই ঘটনা ঘটিছিল চিকিৎসক শুভ্ৰাংশু শইকীয়াৰ লগতে আন কেইবাজনো বাৰত উদ্ভণ্ডালি কৰাৰ অভিযোগ উত্থাপন কৰিলে বাৰখনৰ মেনেজাৰ আৰু কৰ্মচাৰীয়ে শুভ্ৰাংশু শইকীয়াই মূৰ আৰু কপালত আঘাত পাইছে লগতে আন এজন চিকিৎসকো গুৰুতৰভাৱে আহত হৈছে আনপিনে বাৰ মেনেজাৰকো ভৰ্তি কৰোৱা হয় এপল' হস্পিটেলত আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰে পৰিস্থিতি বজালি চিলনী চোৰে কাঢ়ি নিলে মোবাইল ফোন নগদ ধন নথি পত্ৰ দুগৰাকী ছাত্ৰীৰ বেগ কাঢ়ি নিলে চোৰে বজালিৰ পাটচাৰকুচি থানা সমীপতে চিলনী চোৰৰ সন্ত্ৰাস এগৰাকী ছাত্ৰী বজালি ভট্টদেৱ বিশ্ববিদ্যালয়ৰ আৰু আনগৰাকী পাটচাৰকুচি শিক্ষণ মহাবিদ্যালয়ৰ ছাত্ৰীগৰাকী ফৰ্ম ফিল আপৰ বাবে গৈছিল বিদ্যালয়লৈ ছাত্ৰীগৰাকীৰ বেগত আছিল নামভৰ্তিৰ বাবে নিয়া মাচুল আৰু ভুক্তভোগী ছাত্ৰী দুগৰাকীয়ে পাটাচাৰকুচি থানা দাখিল কৰিছে এজাহাৰ নিদো ড্ৰাগছ অহা আৰক্ষীৰ জালত ড্ৰাগছ আসক্ত এজন যুৱক কৃত যুৱকজন বিকি দাস স্থানীয় ৰাইজে বিকিক আটক কৰি কটাই দিলে লিডু আৰক্ষীক যুৱকজনৰ ঘৰ বৰগোলাইত আজি চিনিমাৰীৰ সুকচৰত অব্যাহত আছে বাংলাদেশলৈ গৰু মহৰ চোৰাংক সৰবৰাহ গৰু মহৰ চোৰাং বেহা অব্যাহত থকাৰ সময়তে সুকচৰ আৰক্ষীৰ অভিযানত বাটেনেৰ চৰৰ পৰা ছটাকৈ মহ আৰু দুটা গৰু জব্দ কৰিছে আৰক্ষীয়ে পশ্চিম কাৰ্বি আংলঙৰ খেৰণী
সেংসেং বিলত শিশুর অর্ধগলিত মৃতদেহ উদ্ধার করলে ব্যাপক চাঞ্চল্য কপিলী নদীর উপঙি থকা অবস্থাত উদ্ধার করা মৃতদেহ তেরো নভেম্বরের পর সন্ধানহীন হয়ে আছিল প্রতীক ছেত্রীর নামক শিশুটি উদ্রকাশীত চাক উদ্ধকর পরিস্থিতি আছে অব্যাহত এ পর্যন্ত উদ্ধার হওয়া নাই চিলকিয়ার সুরঙ্গত আবদ্ধ হয়ে থাকা ৪১গৰাকী শ্রমিক বৃহস্পতিবার এডাল লোহার রদত লাগি ড্রিলিং মেশিনের একটা অংশ ভাঙি যার পিছতে বন্ধ হয়ে পড়েছিল উদ্ধার কার্য এ পর্যন্ত পুনের আরম্ভ হওয়া নাই উদ্ধার কার্য নিশা শেষ মুহূর্তত স্থগিত রখা হয়েছিল উদ্ধার অভিযান উত্তরাখণ্ডের মুখ্যমন্ত্রী পুষ্কর সিং ধামীয় নিশালৈকে ঘটনাস্থলীর উপস্থিত থাকি বুঝ লৈছিল পরিস্থিতির মাত্র কেইমিটারমান আঁতরত আবদ্ধ হয়ে থাকা শ্রমিককেইজনক উদ্ধার বাবে পুনের অভিযান চলিব কিছু সময় পিছতে সুরঙ্গৰ বাহিৰত সাজু কৰি ৰখা হৈছে ৩০খনকৈ এম্বুলেন্স সমান্তৰালকৈ চিনিয়ালি চাওৰ সামূহিক স্বাস্থ্য কেন্দ্ৰটো সাজু কৰি ৰখা হৈছে ৪১খন বিছনা সুৰংগৰ পৰা আবদ্ধ শ্ৰমিকক উদ্ধাৰ পিছতে প্ৰদান কৰা হ'ব চিকিৎসাৰ সেৱা উদ্ধাৰ হোৱাৰ পিছতে শ্ৰমিকসকলক হস্পিটেললৈ নিয়া হ'ব প্ৰয়োজন হ'লে ঋষিকেশলৈ নিয়া হ'ব পাৰে বকলিয়া ঘাটৰ তেৰং গাঁও জব্দ বাৰ্মিজ সুপাৰিভৰ্তি টাটা পিকআপ ভান এখন আৰক্ষীৰ চকুত ধূলি মাৰি পলান কৰিছিল বাহনৰ চালকজনে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বাহনখনৰ চালক মনজুৰ আহমেদক গুৱাহাটীর সানমারীর সন্ধানহীন এজন চিকিৎসক নিজরাপাড়ার এপার্টমেন্টের সন্ধানহীন হয়েছে চিকিৎসকজন আত্মহত্যার টুকালিখি দিনে নিশায় তিনটা দিনে যদিও বা বিচার খোঁচা পরিয়ালে করেছে সন্ধানহীন এটাও হয়ে আছে বিচারিতে পোৱা নাই চিকিৎসকজনের নাম বিকাশ রঞ্জন দাস গোলাঘাটত চোরাং তেলর ঘাটিত আরক্ষীর অভিযান চলিল কমারবন্ধা চকী টিঙত অভিযান চলালে আরক্ষীর জালত পড়েছে তিনটা তেলচুর আরক্ষীর জব্দ করেছে এখন ট্যাঙ্কার ট্যাঙ্কারের তেল উলিয়াই থাকা অবস্থাতে আরক্ষীর জালত পড়ে আলিয়ালগাঁওত রাজ্যিক বন্ধ ঘোষণার দাবিত মাজুলীর প্রতিবাদ হয়েছে হাতে হাতে প্ল্যাকার্ড ওলা আহিল সচেতন মিচিং সমাজ মাজুলী গড়মূরত রূপায়ণ করলে প্রতিবাদী কার্যসূচী অনাপরাধ মানব সরবরাহকারীর অরুণাচলী এগারী কিশোরীক উদ্ধার করেছে রেলওয়ে আরক্ষী তেরো বছরীয় জনজাতীয় কিশোরীগী বিয়ার প্রলোভন দিয়ে অপহরণ করে আনিছিল এজন যুবকে ষষ্ঠ শ্রেণীর ছাত্রীগীক অপহরণ করে আনিছিল হোজাই জেলা এক নম্বর টুঙ্গিয়া গাঁওয়ের দিলওয়ার হুসেনে বহিরাজ্য নির্দিষ্ট বক্সার তিনজন লোক মহারাষ্ট্রের ঘরলে উভতি অহার পথ নির্দিষ্ট হয়েছে লোক তিনজন বিগত পনেরো নভেম্বরের সুমূত্র নাই ব্যক্তি কেজনের নির্দিষ্ট লোক তিনজন ক্রমে শরণ নার্জারী গোকুল দাস আর পবন খেরওয়ার যার বিরুদ্ধে নিশার উপহিহাত আরক্ষীয় অভিযান চলালে বৃহৎ সফলতা আরক্ষীর উপহিহাতর তামুলিটোপ যার বিরুদ্ধে আরক্ষীয় চলা এই অভিযান আরক্ষীর অভিযান দশজনক জুয়ারী কাটক করেছে নগদ ধনের সঙ্গে জুয়া খেলত ব্যবহৃত কিছু সামগ্রী দুখনক মোটরসাইকেল আরক্ষীয় করলে জব্দ ড্রাগসের বিরুদ্ধে মহানগরীত এস টি এফর অভিযান আর কটাহাবাড়ীত ২৯০০০ ইয়াবা ট্যাবলেট জব্দ করেছে মিয়ানমারের সরবরাহ করেছে ট্যাবলেটখিনি দুই সরবরাহকারীকে গ্রেপ্তার এস টি এফর ধৃত মুজাকির হুসেন সাইফুল ইসলাম জব্দকৃত ট্যাবলেটখিনির দাম প্রায় ৭.৫ লাখ টাকা কাছাৰত ১০ কোটি টকাৰ নিচাজাতীয় ট্যাবলেট জব্দ করেছে কাছাৰ জেলার সৈয়দপুরত আরক্ষীর অভিযান জব্দ করেছে ৫০,০০০ নিচাজাতীয় ট্যাবলেট আরক্ষীর জালত পড়েছে আলএনপি পৌথমি নামের এজন ৫১ বছরীয় লোক ব্রহ্মপুত্র জলস্তর অস্বাভাবিকভাবে হ্রাস পড়ার পিছনে মাজুলীর যাত্রার ক্ষেত্রে সমস্যার সম্মুখীন হয়েছে যাত্রীস হ্রাসের পূর্বে এটা মাজুলীল যাতায়াতের ক্ষেত্রে আহকালের সম্মুখীন হবলগিয়া হয়েছে দেখি বিদেশি পর্যটক আর দর্শনার্থী ব্রহ্মপুত্রর জলস্তর হ্রাসের পিছত এটা ফেরি যাত্রার ক্ষেত্রে দেখা দিছে সমস্যায় মাজুলীত ব্রহ্মপুত্র নাওত আবদ্ধ বিজেপি নেতাকর্মীক উদ্ধার করা হল বহু চেষ্টার অন্ত নাওত আবদ্ধ হয়ে আছে বিধানসভার উপাধ্যক্ষ নুমল মবিন আর ২২গৰাকী লোক এস ডি আর এফে উদ্ধার করলে আবদ্ধ হয়ে থাকা কেউগুলিকে উদ্ধার করে কমলাবাড়ী ঘাটলৈ অনা হয়েছিল দলটো পুত্র আত্মহননের ঘটনার ন্যায় বিচারি আজি সচেতন হয়ে পড়িল মাতৃ আর দেরগাঁও থানার সম্মুখত অজয় দত্তর ন্যায় বিচারি প্রতিবাদ সাব্যস্ত করেছিল রাইজে প্রতিবাদের সময়সাতে অচেতন হয়ে পড়েছিল অজয় দত্তর মাতৃ কিন্তু অসুস্থ মহিলাগী সহায় করবলে আগবাড়ি নাহিল আরক্ষী সমষ্টির গাঁয়ে গাঁয়ে ঘুরিছে বিধায়ক অখিল গগৈ ২০ নভেম্বরের প্রতিদিনে দলীয় সতীর্থক সাইকেলে গাঁয়ে গাঁয়ে ঘুরব অখিল গগৈ আর শিবসাগরের সমষ্টির বিভিন্ন গাঁত উপস্থিত হয়ে রাইজর মত বিনিময় করার উপরি সাক্ষাৎ করেছে সর্বসাধারণজনক পাঁচ দিনত সমষ্টির ২০০ কিলোমিটার অধিক সাইকেল চলায় বিভিন্নজনের ঘরলে গেছে পুনের ভূপেন বরা কটাক্ষ বদরুদ্দিন আজমলক কাজিরঙ্গা নির্বাচন খেলা প্রসঙ্গত দিলে প্রতিক্রিয়া ভূপেন বরাক জীব জন্তুর ভোট নালাগে বলে কটাক্ষ করেছে আজমলে সেইবাবে ভূপেন বরায় কাজিরঙ্গা নির্বাচন খেলিব বলে মন্তব্য করেছে আজমলে সকলকে এ আই ডি এফত যোগ দিবলে করলে আহ্বান ফটাখিল বনাঞ্চলত চেগুনবাড়ী নাহর ফুটুকীর পোয়ালীর মৃত্যু ঘটিছে ফটাখিল বন বিভাগের লোকে বাঘর পোয়ালিটি উদ্ধার করে খানাপাড়া রাজ্যিক পশু চিকিৎসালয় মরণোত্তর পরীক্ষা সম্পন্ন করে আঘাতপ্রাপ্ত হয়েছিল পোয়ালিটি আর পোয়ালিটি বন বিভাগের আইন মতে ফটাখিল বনাঞ্চলের মালপাড়াত দাহন করা হয় রূপহিয়াতর ফাকলি গাঁওয়ের বিল পারত জঘন্য ঘটনা প্রেমর বাবে কিশোরীক ভরি ঠিকলিরে বান্ধি নির্যাতন চলালে পরিয়ালের লোকে বিগত প্রায় ১৫ দিন ধরে ভরি ঠিকলিরে বান্ধি রাখিছিল কিশোরীগীক আরক্ষী উদ্ধার করলে অসহায় কিশোরীগীক
ভূমিকালেংকাৰি গ্ৰেপ্তাৰ হোৱাৰ পিছতে পোহৰলৈ আহিছে গুৱাহাটী ৰাজহ চক্ৰৰ সহকাৰী উপপঞ্জীয় নিতুল চন্দ্ৰ দাসৰ সম্পত্তিৰ পাহাৰৰ কথা খাৰগুলিত ক্ৰয় কৰিছিল আঢ়ৈ কোটি টকাৰ মাটি গুৱাহাটীত বহু ঠাই নিতুল দাসৰ সম্পত্তি থকাৰ সন্দেহ কৰিছে তদন্তকাৰী বিষয়ে পথাৰৰ শুংগুটি চপোৱাৰ সময়তে কাজিৰঙাত পাহাৰে ভৈয়ামে চলিছে এতিয়া বন্যহস্তীৰ উপদ্ৰৱ সন্ধিয়া হলে কাৰ্বি পাহাৰৰ দিশৰ পৰা নামি আহে হাতীৰ জাক কাৰ্বি পাহাৰৰ নামনিৰ বিভিন্ন ঠাইত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া অঞ্চলত হাতীয়ে খাইতহিলং কৰিছে ধাননি পথাৰ কাজিৰঙাৰ সন্মুখ সমৰত অসম গৌৰৱ এশিঙীয়া গড় দীৰ্ঘ সময় ধৰি যুঁজ পাগৰ লাগি থাকিলে গড় দুটাৰ মাজত কেমেৰাত বন্দীও হ'ল দৃশ্য গড়ৰ যুদ্ধ দেখি আপ্লুত হৈ পৰিছে পৰ্যটক ধুবুৰী গৌৰীপুৰৰ ডুমৰদহত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিলে আৰক্ষীয়ে এখন যাত্ৰীবাহী বাছৰ পৰা উদ্ধাৰ কৰিলে ড্ৰাগছ আৰক্ষীৰ জালত এটা ড্ৰাগছ সৰবৰাহকাৰী ধৃত সৰবৰাহকাৰী বেল্লাল শ্বেখ জামগুৰিহাটৰ দুপীয়াত হাতীমাউতৰ ভণ্ডালি গঠপি প্ৰাণ ৰক্ষা পৰিছে ৰাইজৰ অধিক মাদক দ্ৰব্য সেৱন কৰি মাতে নিজকে নিয়ন্ত্ৰণ কৰিব নোৱাৰি হাতীৰ ওপৰৰ পৰা সৰি পৰে তাৰপিছত ঘৰচীয়া হাতীটো গাত প্ৰৱেশ কৰাত ৰাইজ আতংকিত হৈ পৰিছে অসম চৰকাৰে বিভিন্ন ক্ষেত্ৰত সেৱা মাচুল বৃদ্ধি কৰাৰ ক্ষেত্ৰতে ৰঙিয়া দুগৰাকী প্ৰাক্তন বিধায়কে নিজৰ মতামত ব্যক্ত কৰিছে চৰকাৰ দেউলীয়া হবলৈ ওলাইছে বুলি মন্তব্য কৰিছে অনন্ত ডেকাই আৰু চৰকাৰে প্ৰতিশ্ৰুতি ভংগ কৰা বুলি মন্তব্য কৰিছে প্ৰাক্তন বিধায়ক ঘনশ্যাম কলিতাই আজি মহাবীৰ লাচিত দিৱস অসমীয়া জাতিৰ সৌৰ্যবীৰ্যৰ প্ৰতীক লাচিত বৰফুকনেৰে 401 সংখ্যক জন্ম জয়ন্তী আৰু জাতিৰ মহানায়কগৰাকী সোঁৱৰণ কৰিছে আজি ৰাজ্যবাসীয়ে ৰাজ্যৰ বিভিন্ন প্ৰান্তত উলহ মালহেৰে পালন কৰা হৈছে বীৰ পুৰুষগৰাকীৰ জয়ন্তী গুৱাহাটীৰ ফাঁচী বজাৰৰ লুইতৰ পাৰত লাচিত ঘাটতো পালন কৰা হৈছে লাচিত দিৱস যোৰহাটৰ ঐতিহাসিক লাচিত মৈদামতো দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰিলে 401 সংখ্যক লাচিত দিৱস অনুষ্ঠিত হ'ল বিভিন্ন কাৰ্যসূচী 1672 খ্ৰীষ্টাব্দত ৰাজধানী ৰংপুৰত আয়োজিত বিজয় উৎসৱত অংশ ল'বলৈ আহি আকস্মিক বিয়োগ হোৱাত যোৰহাটৰ হোলোঙা পাৰত মৈদাম দিয়া হৈছিল বীৰজনাৰ নশ্বৰদেহ শিৱসাগৰত ৰংপুৰ প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণ সমিতিৰ উদ্যোগত লাচিত দিৱসৰ কাৰ্যসূচী উদযাপন আৰু শিৱসাগৰ চহৰস্থিত লাচিত উদ্যানত পুৱাৰে পৰা উদযাপন কৰা হয় লাচিত দিৱসৰ কাৰ্যসূচী অনুষ্ঠিত হ'ল মুকলি সভাও চিলাপথাৰত ৰাজ্য চৰকাৰৰ উদ্যোগত 401 সংখ্যক লাচিত দিৱসৰ কাৰ্যসূচী জন্ম দিৱসত মহাবীৰ লাচিতক সশ্ৰদ্ধ সোঁৱৰণ আৰু চিলাপথাৰৰ মাধুৰী পথাৰত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে কাৰ্যসূচী 26 নৱেম্বৰৰ পৰা 14 ডিচেম্বৰলৈকে 19-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব 95 সংখ্যক বৰপেটা ৰোড ৰাস মহোৎসৱ এইবাৰ বৰপেটা ৰোড ৰাস মহোৎসৱৰ বাজেট 50 লাখ টকা সংবাদমেলযোগে সদৰি কৰিলে উদযাপন সমিতিয়ে এইবাৰ ৰাস মহোৎসৱ উদযাপন সমিতিয়ে আঠিয়াবাৰী সমন্বয় বঁটা প্ৰদান কৰিব ডঃ দয়ানন্দ পাঠকক আৰু মথুৰা মোহন হিতৈষী বঁটা প্ৰদান কৰিব ৰাষ্ট্ৰীয় বঁটা প্ৰাপ্ত কৃতি শিক্ষক কুমুদ কলিতাক 2023 বৰ্ষৰ বাবে এই বঁটা লখিমপুৰৰ চুকে কোণে এতিয়া ৰাস উৎসৱৰ প্ৰস্তুতি মধুপুৰ গাঁৱৰ যুৱক যুৱতীসকলে এইবাৰ মুকলি মঞ্চ পৰিৱেশন কৰিব ৰাসলীলা আনহাতে জামগুৰিৰ নৱমিলন যুৱ সংঘই কংসবধলৈকে নাটকীয় উপস্থাপন কৰিব মঞ্চ ত্ৰিভূঞা কাছিকটা পানীগাঁও আমগুৰি গোঁসাই পুখুৰীটো ব্যাপক আয়োজন মংগলদৈ সনাতন ধৰ্ম সভা প্ৰজ্ঞানৰ ৰাস মহোৎসৱক লৈ ব্যাপক প্ৰস্তুতি মংগলদৈ 44 সংখ্যক ৰাস মহোৎসৱত প্ৰায় 3 শতাধিক মৃণাল মূৰ্তি সাজু কৰি তোলা হৈছে 22 লাখ টকা ব্যয় সাপেক্ষে আটকধুনীয়াকৈ সাজু কৰিছে মণ্ডল জামগুৰিহাটৰ 56 সংখ্যক মনাই জয়সিদ্ধি সাৰ্বজনীন ৰাস উৎসৱৰ ব্যাপক আয়োজন এইবাৰ ৰাসত ৰাধাৰ চৰিত্ৰত অভিনয় কৰিব জনপ্ৰিয় অভিনেত্ৰী নিশিতা গোস্বামীয়ে আৰু অহা 25 আৰু 26 নৱেম্বৰৰ দুদিনীয়া বিস্তৃত কাৰ্যসূচীৰে 56 সংখ্যক ৰাস মহোৎসৱৰ আয়োজন টুংগত ৰাস উৎসৱৰ প্ৰস্তুতি পৰ্ব সত্ৰনগৰী মাজুলী দেখা পোৱা গৈছে মুখা শিল্পৰ আলমত নগাঁৱৰ বিৰহ বেবেজিয়াৰ উদ্যমী যুৱক মিণ্টু হাজৰিকা আৰম্ভ কৰিছে মুখাশিল্পৰ কাম কাজবোৰ কোনো প্ৰাৰম্ভিক প্ৰশিক্ষণ গ্ৰহণ নকৰাকৈয়ে মিণ্টুৱে তেওঁ সতীৰ্থ কুলদীপ তামুলী পৰেশ শইকীয়াৰ লগ লৈ আগন্তুক ৰাসৰ বাবে প্ৰস্তুত কৰি উলিয়াইছে মুখাশিল্প বজালীৰ পাটাচাৰ কৈছে 15-দিনীয়া ৰাসৰ ব্যাপক আয়োজন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে বজালীটো দেখা গৈছে ব্যস্ততা 26 নৱেম্বৰৰ পৰা 15-দিনীয়া কাৰ্যসূচীৰে ৰাস উদযাপন কৰিব 4 শতাধিক মৃন্ময় মূৰ্তিৰে দুধনৈত এইবেলি 56 সংখ্যক শ্ৰীকৃষ্ণৰ ৰাসলীলা অনুষ্ঠিত কৰিব উদযাপন সমিতিয়ে 26 নৱেম্বৰৰ পৰা 10 ডিচেম্বৰলৈকে 15-দিনীয়াকৈ চলিব এই ৰাস মহোৎসৱ উজনিৰ জীৱন্ত ৰাসৰ বিপৰীতে নামনি অসমত অনুষ্ঠিত হয় মৃন্ময় প্ৰতিমাৰ ৰাস বাহেটা চাৰিআলিৰ বিহ দিয়া জাজিকোণা ৰাস মহোৎসৱৰো প্ৰস্তুতি এতিয়া টুংক দিন ৰাতি একাকাৰ কৰি মৃৎশিল্পীসকলে নিৰ্মাণ কৰিছে মৃন্ময় মূৰ্তিসমূহ বিহ দিয়া জাজিকোণা ৰাস মহোৎসৱে 17 সংখ্যক বৰ্ষ 9-দিনীয়াকৈ অনুষ্ঠিত কৰিব তীৰ্থনগৰী হাজো ৰামদিয়া হিত সাধিনী সভাৰ আয়োজন কৰা হৈছে সেই হিত সাধিনী সভাৰ উদ্যোগত এই বছৰ 11-দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰিব ভগৱান শ্ৰীকৃষ্ণৰ ৰাস মহোৎসৱ নামনি অসমৰ সকলোতকৈ পুৰণি ৰাস মহোৎসৱ হিচাপে পৰিগণিত হোৱা এইবেলি ৰামদিয়া ৰাস মহোৎসৱৰ ভৰি দিলে 122 বৰ্ষত হোজাইত পুৱা ৰাজপথলৈ ওলাই আহিল এটা বনৰীয়া হাতী হোজাইৰ পৰা পশ্চিম কাৰ্বি আংলঙলৈ যোৱা মূল পাতচোৱাতে বনৰীয়া হাতী দেখা পাই হাহাকাৰ লাগিল প্ৰাতঃ ভ্ৰমণ কৰা হাতীটোৱে
প্ৰাতঃ ভ্ৰমণ কৰা লোকসকলে হাতীটোৱে আক্ৰমণ কৰাৰ ভয়তে আতংকিত হৈ পৰে এগৰাকী বাইকৰ কথা বিৰক্ষা কৰিছিল আৰোহী নলবাৰী জিলাৰ খিলপুটা বৰি গোপাল মন্দিৰত প্ৰাংগণত ৰাস মহোৎসৱৰ লৈ ব্যাপক প্ৰস্তুতি খিলপুটা বৰি গোপাল মন্দিৰ প্ৰাংগণত 26 নৱেম্বৰৰ পৰা 2 ডিচেম্বৰলৈকে সাতদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ আয়োজন কৰা হৈছে ৰাসৰ অসম প্ৰশাসন পৰিষদৰ উদ্যোগত 18 নৱেম্বৰৰ পৰা শিৱসাগৰ বৰ্ডিং খেলপথাৰত অনুষ্ঠিত হোৱা অসম গ্ৰন্থমেলা শুকুৰবাৰে ভৰি দিলে সপ্তমটো দিনত গ্ৰন্থমেলা ভিৰ কৰিছে সেই সাহিত্যপ্ৰেমীসকলৰ লগতে ভিন্ন প্ৰান্তৰ লোকে সমাগম ঘটিছে লেখক প্ৰকাশক সকলোৰো জামুগুৰিহাটত গড় বিলত 65 সংখ্যক বাৰ্ষিক অহোৰাত্ৰি হৰি কীৰ্তন সমাৰোহ কীৰ্তন সমাৰোহত উন্মোচন কৰা হ'ল হামৰ প্যাৰ গড় বিল শীৰ্ষক গ্ৰন্থখন 22 নৱেম্বৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে অহোৰাত্ৰ অখণ্ড হৰি কীৰ্তন সমাৰোহ জামুগুৰিহাটৰ ৰঙাচকুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সোণাৰাম দাস সোৱৰণী শৈক্ষিক বঁটা প্ৰদান অনুষ্ঠান অঞ্চলটোৰ কৃতি ছাত্ৰ ছাত্ৰীসকলক বিধায়ক পদ্ম হাজৰিকাই বঁটা প্ৰদান কৰে প্ৰয়াত সোণাৰাম দাসৰ পৰিয়ালবৰ্গই ন্যাসৰ জৰিয়তে প্ৰদান কৰি আহিছে বঁটা গহপুৰৰ তলতলী অঞ্চলত এতিয়া কেৱল আপুনি দেখা পাব সৰিয়হ ফুলৰ হালধীয়া আৱৰণ বিঘাই বিঘাই ভূমিত কৃষকসকলে সৰিয়হৰ খেতি কৰিছে সৰিয়হৰ হালধীয়াই আপ্লুত কৰিছে সকলোকে সেই দৃশ্যৰ খুব ধুনীয়াকৈ দেখা গৈছে কলিয়াপৰা পথাৰত হুৰপোকৰ সন্ত্ৰাসো চলিছে হাতবৰৰ সমীপৰ গাড়ীকুৰি গাঁৱত পথাৰৰ কেইবাবিঘা মাটিৰ ধান নষ্ট কৰিছে হুৰপোকে উপায়ন্তৰ হৈ কেঁচাই পকাই ধান কাটি ঘৰলৈ চপাবলগীয়া হৈছে কৃষকে কাজিৰঙা নুমলীগড় দেও পাহাৰক প্ৰদূষণমুক্ত কৰাৰ লক্ষ্য বিধায়ক মৃণাল শইকীয়াৰ এন আৰ এলৰ বৰ্জিত পানী যোৱা চেঙামৰাত যান পৰিদৰ্শন কৰিছে বিধায়কজনে প্ৰদূষণ ৰোধৰ বাবে এন আৰ এল কৰ্তৃপক্ষৰ জিলা প্ৰশাসনৰ সৈতে বৈঠকতো মিলিত এতিয়া উন্নয়নে ঢুকি পোৱা নাই ওদালগুৰি জিলাৰ ঘোঁৰামৰা গাঁওখনত 3খনকৈ বাঁহৰ ভঙা দলঙেৰে যাতায়াত কৰিছে গাঁওবাসীয়ে আটেলিয়া দাৰোগা ঘাট সংযোগী পথৰ দলঙৰ দুৰৱস্থাই কন্দুৱাইছে গাঁওবাসী দক্ষিণ কামৰূপৰ সুন্তলীস্থিত নাজমা হীৰা মেমৰিয়েল পাব্লিক স্কুলত আই আই টি গুৱাহাটীৰ গৱেষক ছাত্ৰ এটা দল সুন্তলী অঞ্চলৰ প্ৰথমবাৰৰ বাবে উপস্থিত হোৱা আই আই টি গুৱাহাটীৰ সজাতি দলটোক বিপুলভাৱে আদৰণি জনোৱা হয় প্ৰফেচাৰ ডক্টৰ কেউৰ চাৰাথিয়াৰ নেতৃত্বত উপস্থিত হয় গৱেষক ছাত্ৰৰ দলটো গৌৰৱোজ্জ্বল 75 বছৰ গৰকিলে কলিয়াবৰ শিক্ষা জগতৰ এক উজ্জ্বল নক্ষত্ৰ স্বৰূপ কৰিতুল উচ্চতৰ মাধ্যমিক বিদ্যালয়খনে 1957 চনত স্থাপিত হৈছিল কৰিতুল উচ্চতৰ মাধ্যমিক বিদ্যালয়খন বিদ্যালয়খনৰ গৌৰৱোজ্জ্বল 75 বছৰ উপলক্ষে আয়োজন কৰা হয় মহাৰাজ জয়ন্তীৰ কাৰ্যসূচী বিটিআৰ তৎপৰ হৈ পৰিছে বিজেপি সমষ্টি চলিছে নিৰ্বাচনী সভা লোকসভা নিৰ্বাচনক লৈ চলিছে বিশেষ ৰণনীতি বাক্সা জিলাৰ আনন্দ বজাৰত অনুষ্ঠিত হ'ল বিজেপিৰ কাৰ্যকৰ্তা সন্মিলন এটা অৰ্ধনিৰ্মিত কালভাৰ্টে জীয়াতু ভুগাইছে এখন গাঁৱৰ বাসিন্দা গোঁসাই গাঁৱৰ হাছৰাও বাৰী গাঁওখনত এটা কালভাৰ্ট আছে কালভাৰ্টটোৰে দুয়োকাষে আজিও নপৰিলে চপৰা মাটিও পথটোৰ মাজেৰে যাতায়াত অঞ্চলটোৰ ৰাইজে তেনেকৈ কৰি আছে হাজৰতে শিক্ষক প্ৰসেনজিৎ শৰ্মাই শিক্ষক শিক্ষাৰ্থী উপকৃত হোৱাকৈ প্ৰস্তুত কৰিছে 3টা বিশেষ এপ শিক্ষা খণ্ডত সহায় হোৱাকৈ এপ 3টা উদ্ভাৱন কৰাত ৰাজ্যৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীলৈ প্ৰশংসাৰে উপচাই দিছে শিক্ষকগৰাকীক আৰু বৰপেটা জিলা শিক্ষা বিভাগৰ বি আৰ পি হিচাপে কৰ্মৰত প্ৰসেনজিৎ শৰ্মা অসুস্থ হৈ পৰিছে সংগীত শিল্পী মানস ৰবীন মহানগৰী এপল হাস্পতালত ভৰ্তি কৰোৱা হ'ল তেওঁক সংগীত শিল্পীগৰাকীৰ আশু আৰোগ্য কামনা কৰিছে শুভাকাংক্ষীয়ে ভাৰতৰ 8জন প্ৰাক্তন নৌসেনাক মৃত্যুদণ্ড সন্দৰ্ভত শীঘ্ৰে কাটাৰত আদালতত শুনানি হ'ব কাটাৰত আদালতে গ্ৰহণ কৰিলে প্ৰাক্তন ভাৰতীয় নৌসেনাৰ আবেদন 23 নৱেম্বৰ আনুষ্ঠানিকভাৱে আবেদন গ্ৰহণ কৰিছে কাটাৰৰ আদালতে মিলিটাৰী শক্তি টি এন এল এ পুনৰ দখল কৰিছে বাৰ্মিজ আৰ্মীৰ বৃহৎ অঞ্চল দক্ষিণ চাম প্ৰদেশৰ লাচিঅ টাউনশ্বিপৰ অঞ্চল দখল কৰিছে টি এন এল এ 28 দিনীয়া যুদ্ধৰ পিছত লাচিঅ দখল কৰিছে বিদ্ৰোহী শক্তিয়ে বিগত সময়ত বাৰ্মিজ সেনাই আকাশমাৰ্গেৰে আক্ৰমণ কৰা টি এন এল এ এৰি দিছিল টাউনশ্বিপ টি এন এলে জব্দ কৰিছে বাৰ্মিজ আৰ্মীৰ বহু মাৰণাস্ত্ৰ মৰ্টাৰ ইপিনে মূল চহৰত শুকুৰবাৰে পুৱাৰ ভাগতে আকাশমাৰ্গেৰে বোমা নিক্ষেপ কৰিছিল বাৰ্মিজ আৰ্মীয়ে সেই বোমা নিক্ষেপৰ ঘটনা 10টা ঘৰ আৰু বহুকেইখন গাড়ী ভস্মীভূত হয় বিগত 27 অক্টোবৰৰ পৰাই বিদ্ৰোহী শক্তিয়ে অপাৰেচন চলাই গৈছে বাৰ্মিজ সেনাৰ বিৰুদ্ধে আলফা স্বাধীন শিবিৰত মৃত্যু ঘটিছে প্ৰবীণ আলফা কেডাৰৰ মেইলযোগে সংবাদ মাধ্যমক আলফাই জনোৱাৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া মৃত আলফা কেডাৰৰ বুবুল সন্দিকৈৰ পৰিয়ালৰ লোকৰ চৰাইদেউ জিলাৰ মাহমৰাৰ ফালুকনি গাঁৱত ঘৰ বুবুলৰ 1985 চনতে আলফালৈ গৈছিল বুবুল সন্দিকৈ চিৰাঙত ৰাজ্যৰ পৰিবহণ মন্ত্ৰীৰ পৰিমল শুক্লবৈদ্যৰ মটৰচাইকেল সমদল পথ সুৰক্ষা সচেতনতা সৃষ্টি কৰিবলৈ সেই কাৰ্যসূচীলৈ বিজেপিৰ সজাগতা সভাৰ আয়োজন পথ দুৰ্ঘটনাত মৃত্যু হোৱা লোকৰ বাবে বিশ্ব স্মৃতি দিৱস উপলক্ষে অসমৰ পৰিবহণ মন্ত্ৰীগৰাকীয়ে হাতত লৈছে সজাগতা কাৰ্যসূচী নুমলীগড় তেলচুৰি ঘটনাত অইলৰ পাইপ ফুটাই তেলচুৰি কৰিছে দুৰ্বৃত্তই চাহবাগিচাৰ 22 নম্বৰ ছেকশ্যনৰ সংঘটিত কৰিছে কাণ্ড আৰু স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰিলে তেলচুৰি ঘটনা উপস্থিত হ'ল আৰক্ষী শুকুৰবাৰৰ পৰা আৰম্ভ হ'ল ইজৰাইল আৰু হামাছৰ যুদ্ধবিৰতি শুকুৰবাৰে পুৱা 7 বজাৰ পৰা কাৰ্যকৰী হয় যুদ্ধবিৰতি চুক্তি 4.5 দিনৰ বাবে যুদ্ধবাজ ইজৰাইল আৰু হামাছৰ মাজত সম্পন্ন হৈছে এই চুক্তি
যুদ্ধবিরতিৰ চাৰিটা দিন হামাছে মুকলি কৰি দিব পঞ্চাছজন পণবন্দী কুকুৰ পাৰে তেৰগৰাকী ইজৰাইলী পণবন্দীক মুকলি কৰা হৈছে প্ৰতিজন পণবন্দীৰ বিপৰীতে ইজৰাইলে মুকলি কৰিব তিনি পালেষ্টাইনী প্ৰথমে মুকলি শিশু আৰু মহিলা কাটাৰ মধ্যস্থতাতে সম্পন্ন হৈছে হামাছ আৰু ইজৰাইলৰ যুদ্ধবিৰতি চুক্তি হামাছে মুকলি কৰিবলগীয়া তেৰজন পণবন্দীৰ নামো দাখিল কৰিছে কাটাৰত আৰু যুদ্ধবিৰতি শেষ হ'লে পুনৰ হামাছৰ বিৰুদ্ধে ইজৰাইলে আৰম্ভ কৰিব আক্ৰমণ ৰাবাতত পুনৰ জব্দ অবৈধভাৱে সৰবৰাহ কৰা গোধন ভৰ্তি বাহনখনৰ পৰা উদ্ধাৰ নটাকৈ গৰু বাহনখনৰ চালক মিৰাজুল ইছলাম আৰু হেণ্ডিমেন জিয়াবুৰ ৰহমানক গ্ৰেপ্তাৰ আৰক্ষীয়ে পোষ্টকৰ বেংক প্ৰবন্ধকৰ কাৰ্যালয় ভাড়াঘৰত অভিযান চলালে আৰক্ষীয়ে আৰু বৃহস্পতিবাৰে ৰিণ্ডিয়াৰ নামত ঘোষ লৈ গ্ৰেপ্তাৰ হৈছিল কৰিমগঞ্জৰ বদৰপুৰা পাঞ্জাব নেশ্যনেল বেংকৰ শাখা প্ৰবন্ধক সিগনেশ ঝা অভিযানত চিবিআই জব্দ কৰিছে ঋণ সংক্ৰান্তীয় বহু নথি পত্ৰ গুৱাহাটী প্ৰেছ ক্লাবত লাচি দিৱসৰ দিনাই লা লেট শীৰ্ষক লাচিতৰ জীৱনভিত্তিক এখন উপন্যাস উন্মোচন কৰা হয় গ্ৰন্থখনক লিখক অমিয় কুমাৰ দাস গ্ৰন্থখন প্ৰকাশ কৰিছে প্ৰজ্ঞা মিডিয়া হাইপে গোৱালপাৰা মহাবিদ্যালয়ত উপস্থিত ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনী চমুকৈ এন চি চিৰ কাৰ ৰেলী আৰু এন চি চিৰ 75 বছৰ সম্পূৰ্ণ হোৱা উপলক্ষে উলিওৱা হয় কাৰ ৰেলী 6 নৱেম্বৰত শ্বিলঙৰ পৰা আৰম্ভ হৈছিল কাৰ ৰেলী লাচি দিৱসৰ দিনা পুনৰ চৰ্চাত মোমাইকটা গড় শৰাইঘাটৰ ৰণৰ আজিও সাক্ষী হৈ আছে এই মোমাইকটা গড়েই শৰাইঘাট যুদ্ধৰ স্মৃতি বহন কৰা আমিনগাঁৱৰ এমৰিয়াপতি থকা গড়ত সংস্থাপিত কৰা হৈছে ভূমিহীন পৰিয়ালক আদালতৰ নিৰ্দেশনা মানিবলৈ নিবিচাৰে যোৰহাটৰ একাংশ আৰক্ষীয়ে ন্যায়ালয়ক চেলেঞ্জ কৰি গৈ ভয়ংকৰ বিপদত পৰিছে যোৰহাট আৰক্ষীৰ তদন্তকাৰী বিষয়া আদালতৰ জামিনৰ পিছতো আটক কৰি গ্ৰেপ্তাৰ কৰিছে পবিত্ৰ শইকীয়া নামৰ এজন লোকক নিৰ্জনাক আৰক্ষী আদালতত হাজিৰ কৰোৱাৰ সময়তে পোহৰ আহিছে ঘটনাটো আদালতে আৰক্ষী পূৰ্বৰ নিৰ্দেশনা মানিবলৈ নিৰ্দেশ দিয়াত জেললৈ যোৱাৰ পৰা ৰক্ষা পৰিছে পবিত্ৰ শইকীয়া লোকজনৰ বিৰুদ্ধে জুলাই মাহত যোৰহাট সদৰ থানাত ৰুজু হৈছিল গোচৰ আদালতৰ নিৰ্দেশ অৱমাননা কৰাৰ কাৰ্যত আৰক্ষীৰ ওপৰত খৰ্গহস্ত হৈ পৰিছে আদালত আৰক্ষী উপ পৰিদৰ্শক উৎপল নাথৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আদালতে যোৰহাট আৰক্ষী অধীক্ষকলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে মাৰ্ঘেটাৰ উপকণ্ঠ অঞ্চলত বৰগোলাই চাও চেংৰণত ৰংগমঞ্চত আধাৰশিলা স্থাপন কৰিলে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই গুৰুবাৰে পুৱা 11 বজাত আধাৰশিলা স্থাপন কৰিলে অঞ্চলটোত বিজেপি চৰকাৰ হলে তেলেংগানা আঢ়ৈ লাখ যুৱক যুৱতীক মেধাৰ ভিত্তিত চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ টি এছ পি এছ চিৰ অধীনৰ পৰীক্ষা প্ৰশ্নকাকত ফাদিলৰ ঘটনাত দোষীক জেললৈ পঠিওৱাৰ হুংকাৰো দিছে শুকুৰবাৰে তেলেংগানাৰ নিজামাবাদ নিৰ্বাচনী প্ৰচাৰ তাত চলাই এই সদম্ভ ঘোষণা কৰিলে অমিত শ্বাহে মহাৰাষ্ট্ৰৰ নাছিকৰ নাহৰফুটুকী সন্ত্ৰাস বন বিভাগে গিনাৰে এলেকাত পিঞ্জৰাবদ্ধ কৰিছে নাহৰফুটুকী পিঞ্জৰাবদ্ধ হোৱা মত নাহৰফুটুকীৰ বয়স প্ৰায় 5 বছৰমান হ'ব বুলি প্ৰকাশ কৰিছে বন বিভাগে ৰাজৰীৰ সংঘৰ্ষস্থলীত উদ্ধাৰ বুজন পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ আৰু বিস্ফোৰকো কালকোটেৰ যি বাজিমাল এলেকা তাত নিৰাপত্তাৰক্ষীৰ সৈতে গুলীয়াগুলীত লিপ্ত হৈছিল সন্ত্ৰাসবাদী নিহত সন্ত্ৰাসবাদীৰ পৰা দুটা এ কে 47 ৰাইফল 2টা মেগজিন আৰু গোলা বাৰুদ কাপোৰ ঔষধ পাতি লগতে অন্যান্য কিছু সামগ্ৰী উদ্ধাৰ কৰিছে মাজ আকাশত বায়ুসেনাৰ কলা কৌশল আৰু হাৰিয়ানাৰ আম্বালাত অনুষ্ঠিত হ'লে বিশেষ বিমান প্ৰদৰ্শনী বিমানেৰে বায়ুসেনাই আকাশত প্ৰদৰ্শন কৰিলে বিভিন্ন কলা কৌশল কলাকাৰীটো 15 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব 75 সংখ্যক কলাকাৰী ৰাস মহোৎসৱ অহা 27 নৱেম্বৰৰ পৰা 11 ডিচেম্বৰলৈ 15 দিনীয়াকৈ চলিব লগা এই মহোৎসৱখনক লৈ তুংগত উঠিছে প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ হৈছে ৰাসোৎসৱৰ প্ৰায় 90% কাম কাজ নগাঁৱত ৰাজপথত এক্সকেভেটৰ চালক হিচাপে দেখা গ'ল নগাঁও সমষ্টি বিধায়ক ৰূপ শৰ্মাক লাচি দিৱসৰ লগত সংগতি ৰাখি নগাঁও পৌৰসভাই নগাঁও ৰাইজৰ জাবৰ নিষ্কাশনৰ বাবে মুকলি কৰিলে এক্সকেভেটৰ আৰু সেই এক্সকেভেটৰৰ লগতে 7খনকৈ জাবৰ নিষ্কাশনৰ গাড়ী মুকলি কৰিছে চণ্ডীগড়ত কৃষকৰ প্ৰতিনিধি দলৰ সৈতে পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱান মানে শুকুৰবাৰে এক বৈঠকত মিলিত হয় চুপাৰীৰ ন্যূনতম মূল্য বৃদ্ধিৰ দাবীক লৈ প্ৰতিবাদ সাব্যস্ত কৰিছিল কৃষকসকলে অৱশেষত সমস্যাৰ সমাধান বিচাৰি বৈঠকত মিলিত হ'ল মুখ্যমন্ত্ৰীগৰাকী